নমস্কাৰ, আজি 19 নৱেম্বৰ 2022, আজিৰ দিনটো মই ৰাখিফললৈ যাম। কিন্তু প্ৰথমতে দিনটোৰ শুভ অশুভ কথাবোৰ জানিলৈ আহক। আজি 2 আঘোণ, কৃষ্ণা দশমী তিথি, উত্তৰ ফাল্গুনী নক্ষত্ৰ, আজি ক্ষুদ্ৰবৰ্ণ চন্দ্ৰৰ দশা, বিংশোত্তৰী চন্দ্ৰৰ দশা, যাত্ৰা কিন্তু নাই। আজিৰ দিনটোত শুভকৰ্ম, গৰ্ভাধান, আৰোগ্য স্নান আদি, আজি উৰহি খোৱা নিষেধ। এতিয়া মই গৈছোঁ দিনটোৰ ৰাশিফললৈ। প্ৰথমতে টেৰট কাৰ্ড মতে মই মেষ ৰাশিৰ ফলাফল ক'ম। এৰিছ, টেম্পাৰেঞ্চ এণ্ড এজ অফ ছোৰ্চ, এই দুখন কাৰ্ড মতে আজি পিছবেলা কিছু নিৰাশ হোৱাৰ যোগ। আগবেলা মধ্যম ফল, কিন্তু পিছবেলা নিৰাশ হ'ব পাৰে, অতি অশুভকাৰক সময়। আৰু প্ৰয়োজনীয় ক্ষেত্ৰত সাৱধান হওক, সাৱধানেৰে চলক। আজিৰ দিনটোত দাম্পত্যত মধ্যম ফল, শৰীৰ ভাল হ'লেও উদ্বেগ এৰাব নোৱাৰিব। আজিৰ শুভ কালাৰ হ'ব বগা। যিকোনো ক্ষেত্ৰত যদি আপুনি আগবাঢ়িব খুজিছে, আপুনি যদি শুভ ফল পাব খুজিছে, তেতিয়া বগা কালাৰটো বেছিকৈ ইউজ কৰক, হোৱাইট কালাৰ। দিনটোৰ শুভ সংখ্যা হ'ব 1। আজি পাৰিলে বগা বৰণৰ কাপোৰ কানি দুখীয়া লোকক দক্ষিণাৰ সৈতে দান দিয়ক, আগবঢ়াওক, ভাল হ'ব। এতিয়া আহিছোঁ মই বৃষ ৰাখিলৈ তৰাছ, ওৱান্স এণ্ড পেজ অফ পেণ্টাকলছ, এই দুখন কাৰ্ড। এই দুখন টেৰট কাৰ্ড মতে উৎকণ্ঠাৰে দিনটো কটাব লগা হ'ব পাৰে। আজি কৰ্মত মন চঞ্চল হ'ব পাৰে, কোনোবাই বিভিন্ন ধৰণৰ খা খবৰত সুখী নহ'বও পাৰে। আজি আৰ্থিকৰ চিন্তা থাকিব, তাৰমানে আপুনি যদি ব্যৱসায় কৰিছে কি চাকৰিয়ে কৰিছে, অৰ্থনৈতিক ক্ষেত্ৰত বিভিন্ন ধৰণৰ চিন্তা আহি পৰিব পাৰে, অশুভ ফল কিছু পৰিমাণে দেখুৱাই আছে। প্ৰেমত শুভ ফল, বিয়া বাৰুৰ ক্ষেত্ৰতো শুভ ফল। আজি মুগা বৰণটো ইউজ কৰক আৰু আজিৰ দিনটোৰ শুভ কালাৰ হ'ব 5। দিনটোৰ আৰম্ভণিতে চৰাই চিকুটিক কিবা খাবলৈ দিয়ক, তেতিয়াহে দিনটোত কিছু শুভ ফল আশা কৰিব পাৰে। এতিয়া আহক মিথুন ৰাখিলৈ জেমিনি, ওৱান্স এণ্ড টেম্পাৰেঞ্চ, এই দুখন কাৰ্ড মতে জেমিনিসকলৰ আৰ্থিকৰ বাবে কৰা চেষ্টাত কিছু সুফল দেখিব। আজি আনহাতে ভোজন পৰিমাণৰ খৰচাৰ বাবে প্ৰস্তুত থকাটো ভাল, তাৰমানে টকা পইচা যিমানে আহক আজি খৰচাৰ মাত্ৰা অত্যাধিক হ'ব। আজিৰ দিনটোত বিদ্যাত চিন্তা কম যদিও ব্যস্ততা থাকিব। দিনটোৰ শুভ কালাৰ হ'ব ৰেড, শুভ সংখ্যা হ'ব 2। মিথুন ৰাশিৰ জাতক জাতিকাসকলে গুৰুজনক সন্মান কৰক, গুৰুজনৰ ভৰিৰ দৰে সেৱা কৰক আৰু দিনটোৰ কৰ্মস্থানত আগবাঢ়ক, শুভ ফল দিব। এতিয়া আহক কৰ্কট ৰাশিলৈ কেঞ্চাৰ, কৰ্কট ৰাশিৰ জাতক জাতিকাসকলৰ বাবে দুখন কাৰ্ড লৈছোঁ, ওৱান্স এণ্ড কাপছ। এই দুখন কাৰ্ড মতে বিভিন্ন সংযোগত অনুকূল ফল, আৰ্থিকত আশাপ্ৰদ, সাময়িক উৎকণ্ঠা থাকিব। আজি পঢ়া শুনাত মধ্যম ফল, হঠাৎ কোনো সমস্যাৰ সন্মুখীন হ'লেও দুশ্চিন্তা নকৰিব। আজিৰ দিনটোত সেউজীয়া কালাৰটো ইউজ কৰক, শুভ সংখ্যা হ'ব 3। কৰ্কট ৰাশিৰ জাতক জাতিকাসকলে দুখীয়া লোকসকলক সেউজীয়া শাক পাচলি দান কৰক, দক্ষিণাৰ সৈতে দান কৰক, ভাল হ'ব, ধন্যবাদ। এতিয়া মই এখন চিঠি লৈ গৈছোঁ, কাৰণ ইতিমধ্যে আমাৰ হাতত কেইবাখন চিঠি আছে আৰু অসমৰ বিভিন্ন দিশৰ পৰা চিঠি পত্ৰবিলাক আহি আছে। গতিকে প্ৰথমখন মই চিঠি লৈছোঁ, এখেতে গৃহ প্ৰৱেশ সম্পৰ্কে জানিব খুজিছে, সুব্ৰত চেটাৰ্জী। কিৰিয়ং ডাঙৰীয়া নমস্কাৰ, ৰ'ব, কোন মাহত কেনেকুৱা দিনত গৃহ প্ৰৱেশ কৰিলে ভাল হ'ব, কিছুমান নিয়ম কানুন আছে বুলি শুনিছোঁ, আপুনি কি কয়? আৰু যদি ঘৰ বনোৱাৰ ক্ষেত্ৰতো কোনটো দিশত ঘৰ বনালে ভাল হ'ব? হয়, বহাগ মাহত যদি আপুনি গৃহ প্ৰৱেশ কৰে তেতিয়া ৰত্নাদি লাভ, ধনৰ লাভ বুলি কোৱা হৈছে। জেঠ মাহত মৃত্যুজনিত কষ্ট, আহাৰ মাহত হ'লে পশুবৰ্জিত ধন, যদি শাওন মাহত ঘৰত সোমায় মৃত্যুৰ নিচিনা কষ্ট হ'ব পাৰে, ভাদ্ৰ মাহত সোমালে হানি, আহিন মাহত সোমালে স্ত্ৰী বা পতিনাশ, কাতি মাহত যদি ঘৰখনত সোমায় তেতিয়া ধনাদি লাভ, ধনৰত্ন লাভ আদি, যদি আঘোণ মাহত সোমায় তেতিয়াও ধনস্থানত ভাল থাকে, আৰু পুহ মাহত সোমালে সূৰ্য ভয়, শুদ্ধকাইটৰ ভয় থাকে, মাঘ মাহত সোমালে অগ্নিভয় থাকে। যদি আপুনি ফাগুন মাহত সোমাইছে কাঞ্চন পুত্ৰ লাভ, আৰু চৈত মাহত ঘৰত সোমালে বেমাৰ আজাৰ লাগিয়ে থাকিব, সেইবিলাক মানি চলিব লাগিব। ভাদ আহিন কাতি এই 3 মাহত যদি আপুনি ঘৰ বনায়
উত্তর দিকত আপনি ফেস্টুয়াকে ঘর বানাব পারে, আগুন পু মাঘ মাহত বনালে পূব ফালে ফেস্টুয়াকে বানাব পারে, যদি ফাগুন চৈত বহাগ মাহত বনায় তেতিয়া দক্ষিণ দিকত, জেঠ আষাঢ় মাহ শাওন মাহত বনালে পশ্চিম দিকত। ইয়ার বাহিরাও বিভিন্ন ধরনের ভূমি হব পারে, মাটি হব পারে, যে শ্বেতবর্ণ মাটি, ঘৃতগন্ধযুক্ত মাটি, কুশাবৃত মাটি, মোৰ নিচিনা টেষ্টৰ মাটি, ক্ষত্রিয় বৈশ্য বর্ণ ক্ষুদ্রবর্ণ আদি বিভিন্ন ধরনের মাটি হব পারে, সেই মাটি বিচার করা মতে আপনি ঘর বানাব পারে, তেতিয়াহে ঘরখন থাকি শান্তি পাব, নতুবা শত্রু বৃদ্ধি হব, আয়ুষ ক্ষেত্রে প্রবলেম হব পারে, বিভিন্ন ধরনের বাধা বিঘিনি ঘরখন অপায় অমঙ্গল অশান্তি আদি লাগি থাকিব পারে। আর উত্তর পূব দিকত যাতে কোনো ধরনের ল্যাম্পপোস্ট না থাকে, ডাঙর গছ না থাকে, সেইটো আপনি সদায় মনত রাখব, যিমান পৰা যায় গণেশৰ পূজা পাতল করব ঘর বনার সময়ত, আর প্রতিদিন শিব পূজা করব, তেতিয়াহে বাস্তুদুখ নাশ হব আর আপনি ভাল ফল আশা করব পারে। ধন্যবাদ। এতিয়া মই আকৌ রাশি ফললৈ যাম। এতিয়া মই গৈছো সিংহ রাশির ফলাফললৈ, টেম্পারেন্স এন্ড হ্যাংম্যান। এই দুখন কার্ড মতে আজি অধীর আগ্রহে যদি কোনোবা কামত আগবাড়িছে তথাপি তেনেকুৱা শুভ ফল নাপায়, আজির দিনটো কাম কাজত মন দিয়া ভাল হব, বিদ্যার্থীসকলৰ বাবে অতি দরকারি পাঠত গুরুত্ব দিয়ক, আজির দিনটো আবেলি পৰত কিছু উন্নতি, টকা পয়সা হাতলৈ আহিব, দিনটোত শুভ কালার হব অরেঞ্জ, শুভ সংখ্যা হব সিক্স। সিংহ রাশির জাতক জাতিকাসকলে গোপন শত্রু নাশর বাবে কৃষ্ণর পূজা পাতল করা। এতিয়া মই গৈছো কন্যা রাশিলৈ। কন্যা রাশিত মই দুখন কার্ড লম, পেজ অফ ওয়ান সেঞ্চুরিয়ত। এই দুখন কার্ড মতে আজি কর্মতৎপরতা বৃদ্ধি পাব, নতুন কর্মচারী প্রশংসিত হব, আর্থিকত খুব বেয়া নহয়, দাম্পত্যত মধ্যম ফল, বিদ্যাত উন্নতি। তুলা রাশির জাতক জাতিকাসকলের নীলাবরণটি ইউজ করব পারে, শুভ সংখ্যা হব সেভেন। তুলা রাশির জাতক জাতিকাসকলে দুখিয়াজনক খোয়া খাদ্য দান দিয়ক আর দুপুরিয়া বলত কামটো করক, তেতিয়া ভাল ফল পাব। ধন্যবাদ। এতিয়া মই গৈছো তুলা রাশিলৈ, পেন্টাকলস এন্ড এজ অফ সোর্স। কর্মতৎপরতা বৃদ্ধি পাব, নতুন কর্মচারী প্রশংসিত হব, আর্থিকত খুব বেয়া নহয়, দাম্পত্যত মধ্যম ফল, বিদ্যাত উন্নতি। নীলাবরণটি ইউজ করব, ব্লু কালারটি লাকি কালার হব, লাকি নাম্বার হব সেভেন। এটা আইসো বৃশ্চিক রাশিলৈ, স্কর্পিও। স্কর্পিওত ওয়ান সেন্ট দ্য স্টার। কর্মতৎপরতা বৃদ্ধি পাব, পিতৃ মাতৃর বাবে সামান্য চিন্তা থাকিব, তার মানে বৃশ্চিক রাশির জাতক জাতিকাসকলের পিতৃ মাতৃর কিছু অশুভকারক দিক দেখাই আছে, গতি আপনি চিন্তিত হব, দাম্পত্যটো কিছু চিন্তা থাকিব, আজি বিবাহ জীবিকা আদির বাবে আর্থিক ক্ষয়ক্ষতি হব পারে, অবশ্যই আর্থিক উন্নতির দিকও দেখাই আছে, আর আবেলি পরত আর্থিক দিকত আরো শুভ। আজির দিনটি বৃশ্চিক রাশির জাতক জাতিকাসকলে কামাখ্যা দেবীর মন্দির নতুবা দুর্গা মন্দির দর্শন করা, আর আপনার শুভ কালার হব বগা, শুভ নাম্বার হব নাইন। এতিয়া মই গৈছো ধনুরাশিলৈ। ধনুরাশিত মই দুখন কার্ড লম, এখন কার্ড হল ওয়ান সেন্ড কাপস। এই দুখন কার্ড মতে দিনটো লাহে লাহে ভালৰ ফালে আহিব, অবশ্যই আবেলি সময়ত অলপ উদ্বেগ অশান্তি যেন দেখা যায় দেখা পাওঁ, দাম্পত্যটো তেনে আভাস আছে, আজি শরীৰ মধ্যম, আজি পরাপক্ষত স্পষ্টভাষী হবলৈ যত্ন কৰক, নিজে ক্লিয়াৰ কাট কথাখিনি কওক, তেতিয়া ভাল হব, শত্রুও নাশ হব, শত্রু বৃদ্ধি থাকিলেও শত্রু নাশ হব, আকাশে নীলাবরণটি বেশি ইউজ করক, স্কাই ব্লু, আজি ফোর নাম্বারটি শুভ হব, আর আজির দিন আপনি পারিলে ঠিক দুপুরিয়া সময়ত চৰাই চিকুটি কিনা খাবলৈ দিয়ক। এতিয়া মই আন এখন চিঠি লৈ গৈছো, এইখন চিঠি লিখিছে মানিক বৈদ্য, এখেতে লিখিছে কিৰণ ডাঙৰে নমস্কার গ্রহণ করব, টাইমেটৰ এই নতুন প্রোগ্রামটো আমি বৰ ভাল পাইছো আৰু বিভিন্ন সমস্যার আপুনি সমাধান দিয়ে, এবার আপনার ওসরলে গৈছিলোঁ আর উপকৃত হৈছোঁ, এতিয়া মোৰ সৰু ল'ৰাটোক লৈ চিন্তা, মোৰ পুত্ৰৰ জন্ম তাৰিখ আদি দি পঠিয়ালোঁ, আপুনি চাই দিবচোন। হয়, আপোনাৰ ল'ৰাজনৰ কুস্তিখন বনাব লাগিব, তেতিয়াহে গম পোৱা যাব তাৰ ভাগ্য লাক আদিৰ বিষয়ে। তাৰ ডেট অফ বাৰ্থ মতে মেষ ৰাশি,
অশ্বিনী নক্ষত্র ধনু লগ্ন দেবগণ বর্তমান চন্দ্রর দশা চলিছে। বিদ্যালাভ নোহোৱা নহয়, বিদ্যালাভ হব, কিন্তু বাধা বিঘিনি যথেষ্ট বেছি, বাধা বিঘিনি যথেষ্ট বেছি দেখুৱাই আছে। আৰু ল'ৰাটোৰ মনৰ ফালেদি অস্থিৰ চিত্ত, কিন্তু তাক যদি স্পৰ্শত দিয়ে আপুনি, তেতিয়া কিন্তু সি ভাল ফল কৰিব, বিদ্যালাভত সি লাহে লাহে আগবাঢ়িব, কিন্তু সিমান ভাল ফল তাৰ পৰা আশা কৰিব নোৱাৰে। কিন্তু চাকৰি বাকৰিৰ চান্সো আছে, বুধাদিত্য বুলি ৰাজযোগো আছে, ৰবি বুধ ভাল, বুধ টুঙি হৈ আছে। কিন্তু মনৰ অস্থিৰতাৰ বাবে এটা মুকুতা পিন্ধাই দিয়ক, যদি বাৰ্মিজ মুকুতা হয় বেছি ভাল, তাৰ ৰিং ফিংগাৰ পিন্ধিব দিব, নতুবা তাক এটা প্লাটিনামৰ আঙুঠি পিন্ধাওক, তেতিয়া ভাল হ'ব। আৰু সোমবাৰ দিনটো পালন কৰিব দিব, আৰু সোমবাৰে সোমবাৰে শিৱৰ আৰাধনা কৰিব দিব, নতুবা আপোনালোকেও শিৱৰ পূজা পাতল কৰক, শিৱক মানক, নতুবা তাৰ কিন্তু কিছু প্ৰব্লেমটো দেখুৱাই আছে, ভাল ৰিজাল্টো সি কৰিব নোৱাৰিব, বাই চান্স কেতিয়াবা তাৰ ইয়াৰ লছো হ'ব পাৰে। আৰু তাৰ যোনটো পঢ়াৰ ৰুম, সেইটো ৰুমত নীল সৰস্বতীৰ ফটো লগাওক, আৰু সদায় নীল সৰস্বতীৰ পূজা পাতল কৰক আপোনালোকে, সি কৰিলেও ভাল, তেতিয়া সি আগবাঢ়িব পাৰিব, আৰু তাৰ ক্ষেত্ৰত চিন্তাৰ একো কাৰণ নোহোৱা হ'ব। ধন্যবাদ। এতিয়া মকৰ ৰাশিলৈ গৈছোঁ। কেপ্ৰিকৰ্ণ, ৱান্ডছ এণ্ড পেণ্টাকলছ, মনত ফৰকাল নাৰাখিব, কৰ্মক্ষেত্ৰত অৱশ্যে কিছু দায়িত্ব পৰিব পাৰে, ঘৰুৱা কথাৰ সামান্য উদাসীনতা, আজি ভ্ৰমণত কষ্ট পাব পাৰে, ভ্ৰমণত বিভিন্ন ধৰণৰ কষ্টৰ যোগ দেখুৱাই আছে। আজি মাছ মাংস কণী আদি নাখাব, পাৰিলে নাৰায়ণৰ পূজা পাতল কৰক, শুভ কালাৰ হ'ব ব্লেক, শুভ সংখ্যা হ'ব 8। ধন্যবাদ। এতিয়া মই গৈছোঁ কুম্ভ ৰাশিলৈ। একুৰিয়াছ, দ্য চেৰিয়ট এণ্ড পেণ্টাকলছ, এই দুখন কাৰ্ড মতে নিজৰ ভাৱমূৰ্তিৰ প্ৰতি আপোনাৰ মনৰ দৃঢ়তা থাকিব লাগিব, আজি ৰক্ষা কৰিব পাৰিব। অৱশ্যে আজিৰ দিনটোত বিয়া বাৰুৰ কথা বতৰাত আগবাঢ়িব পাৰে, প্ৰেমত শুভ, শিল্প কলা আদিত অনুকূল, দিনটোত বাধা বিঘিনিৰ মাজেৰেও টকা পইচা হাতলৈ আহিব, শুভ কালাৰ হ'ব ৰেড, আৰু আজিৰ শুভ সংখ্যা হ'ব 1। আজি পাৰিলে ৰঙা বৰণৰ মিঠাই অন্ধজনক খাবলৈ দিয়ক। ধন্যবাদ। এতিয়া মই মীন ৰাশিলৈ গৈছোঁ। পেণ্টাকলছ এণ্ড দ্য ষ্টাৰ, এই দুখন কাৰ্ড মতে কিছু সন্দেহ আৰু কষ্টৰ মাজেৰে আপুনি আগবাঢ়িব পাৰিব, অৱশ্যে বৰ এটা আহুকালত পৰিব নালাগে, আজি শৰীৰ মধ্যম, মূল কথাত মন দিয়ক, কৃতকাৰ্যতা আহিব, আজিৰ দিনটো ভ্ৰমণৰ সম্ভাৱনা আছে, বিদ্যাৰ্থীসকলৰ উত্তম। মীন ৰাশিৰ জাতক জাতিকাসকলে আজি পাৰিলে কেইটামান কল আৰু ইয়াৰ লগত দক্ষিণা ভোজনী আদি মনসা দেৱীৰ মন্দিৰত আগবঢ়াওক, ভাল ফল পাব, শুভ কালাৰ হ'ব অৰেঞ্জ, শুভ সংখ্যা হ'ব 4। ধন্যবাদ। আজি ইমানতে, আকৌ লগ পাম কাইলৈ একেটা সময়তে। আমালৈ যদি চিঠি পত্ৰ লিখিব খুজিছে, আমাৰ ঠিকনা এষ্ট্ৰলজাৰ কিৰু য়াং, ৰত্নকুবেৰ জেমছ এণ্ড জুৱেলাৰী, মণিপুৰী বস্তি, গুৱাহাটী 7। ফোন নম্বৰটো হ'ল 9957111171, আৰু আমাৰ ইমেইল এড্ৰেছটো হ'ল কিৰু য়াং এষ্ট্ৰলজাৰ @kiruyang.com। নমস্কাৰ।